এই মুহূর্তত রাজ্যৰ চাকৰি পৰীক্ষাৰ্থীলৈ জনা বিচাৰিছো বিগ ব্ৰেকিং নিউজ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ ফলাফলৰ পূৰ্বে আহিছে কেবাটাও জৰুৰী খবৰ এবাৰ ফলাফলক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ প্ৰকাশ কৰা হৈছে উল্লেখ কৰিছে যে অহা 6 মে'ত অসম চৰকাৰে 1,00,000 নিবনুৱাৰ অংক হিচাপে 51,397টা পদৰ চূড়ান্ত বাছনিৰ তালিকা প্ৰকাশ কৰিব ইয়াত বিভিন্ন বিভাগত প্ৰায় 51,000 পদৰ চূড়ান্ত তালিকা প্ৰকাশ কৰিব গ্ৰেড 3 গ্ৰেড 4ৰ যথেষ্ট পদ আছে লগতে ফৰেষ্টৰ পদ আছে শিক্ষকৰ পদ আছে এই সকলোবোৰ পদত অভাৰলেপিং হ'ব নেকি এতিয়া প্ৰাৰ্থীসকল চিন্তিত আৰু ইয়াৰ মাজতে আহিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ ADRE Grade 3 4 রিজাল্টক লৈ জ্যেষ্ঠ সাংবাদিক অতনু ভূঞাই এটা টুইট কৰিছে ইয়াত উল্লেখ কৰিছে এজ পাৰ এ গুৱাহাটী হাই কোর্ট অৰ্ডাৰ গভৰ্ণমেণ্ট জবছ কেন নট হেভ ৱেটিং লিষ্ট হেন্স দেয়াৰ ইজ এ ন' চান্স ফৰ গ্ৰেড 3 গ্ৰেড 4 এক্সামছ টু হেভ এ ৱেটিং লিষ্ট আমাৰ আননেচেচেৰী ৱৰিং ডেট ওৱান পাৰ্চন উইল গেট মোৰ দেন ওৱান জব ইফ ওৱান গেটছ ইটছ এ মেটাৰ অফ প্ৰাইড অফ আছ উল্লেখ কৰা হৈছে যে গুৱাহাটী হাইকোৰ্টৰ নিৰ্দেশ মৰ্মে তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰিত কোনো ধৰণৰ ৱেটিং লিষ্ট প্ৰকাশ কৰা নহয় আৰু ই কোনো ধৰণৰ চিন্তা কৰিব লগা বিষয় নহয় বুলি উল্লেখ কৰিছে যদি এজনে দুটা বা তিনিটা নিৰ্বাচিত হয় তেন্তে সেইটো গৌৰৱৰ কথা ভাল কথা বুলি ইয়াত উল্লেখ কৰিছে কিন্তু প্ৰাৰ্থীসকল বঞ্চিত হ'ব বহু এনেকুৱা নিবনুৱা যুৱ যুৱতী বঞ্চিত হ'ব যিসকলে কম নম্বৰৰ বাবে হয়তো সামান্য নম্বৰৰ বাবে হয়তো নিৰ্বাচিত হ'ব নোৱাৰিব আৰু লগতে একাংশ ৰিপ্লাই দিছে যে গুৱাহাটী হাইকোৰ্টৰ এক্সামতো ৱেটিং লিষ্ট পূৰ্বে প্ৰকাশ কৰা হৈছে পূৰ্বৰ এক্সামসমূহত গুৱাহাটী হাইকোৰ্টে যি এক্সাম কণ্ডাক্ট কৰিছে ইয়াত ৱেটিং লিষ্টৰ ব্যৱস্থা কৰিছে আৰু সকলোৱে এতিয়া দাবী উত্থাপন কৰিছে যে ADRE-ৰ লগতে যি 51,000 পদৰ ফলাফল প্ৰকাশ কৰিব ইয়াত ৱেটিং লিষ্টৰ ব্যৱস্থা কৰিব লাগে নাইবা যিসকলে 2-3টাত পাছ কৰিব তেওঁলোকে এটা পদ নিৰ্বাচন কৰিবৰ পৰাকৈ ব্যৱস্থা কৰিব লাগে।